বসন্ত আগমনৰ লগতে গছৰ ডালত কুঁহিপাত আৰু কুলিখীৰ মিঠা মাতত প্ৰকৃতিয়ে এক নতুন ৰূপ লয়। কঠালে মুচি পেলাই আমে মলিয়াই আৰু মাদকতা ভৰা কপৌ ফুল ফুলি উঠে। টোকা আগৰ পৰা সমগ্ৰ অসমত ঢেঁকী চাপৰ শব্দ ঢোল পেঁপা মাতে গুজৰি উঠে। বিহুৰ পিঠা পনা লাড়ু জলপানৰ লগতে গৰু বিহুৰ দিনা গৰুক মাখিলতি লাও বেঙেনা আৰু গধূলি তৰালি পঘাৰে গৰুক বন্ধা হয়। বহাগৰ প্ৰথম দিনা পৰা হুঁচৰিয়ে গোটেই অসমত এক নতুন জাননী লৈ আহে। এয়াই আমাৰ অসমৰ বাপতিসাহোন জাতীয় উৎসৱ ৰঙালী বিহুৰ। সকলোলৈকে অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহু বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই নতুন বছৰটো সকলোৱে ভালদৰে যাওক, সকলো ভালে থাকক তাৰে কামনা কৰিছোঁ। আকৌ এবাৰ হেপ্পী ৰঙালী বিহু।